নমস্কাৰ, দিনটো এটি বিশেষ খবৰৰ সৈতে ষ্টুডিঅ'ত মই কলব আপোনালোকে চাবলৈ আৰম্ভ কৰিছে টিএনএল নিউজ। এইবাৰ পুখুৰী খান্দোতে ওলাইছে আহোম যুগৰ সমল। আমি জনাই আছো এই ডাঙৰ খবৰটো টিএনএল নিউজৰ সমূহ দৰ্শক। এইবাৰ পুখুৰী খান্দোতে ওলাইছে আহোম যুগৰ সমল। 1672ৰ পৰা 1674 চনৰ ভিতৰত তৈয়াৰী দুটা আহোম যুগৰ মুদ্ৰা উদ্ধাৰ হৈছে চৰাইদেউত। আমি জনাই আছো এই ডাঙৰ খবৰটো টিএনএল নিউজৰ সমূহ দৰ্শক। এইবাৰ পুখুৰী খান্দোতে ওলাইছে আহোম যুগৰ সমল। দুটাকৈ মুদ্ৰা উদ্ধাৰ কৰা হৈছে চৰাইদেউ জিলাত 1672ৰ পৰা 1674 চনৰ ভিতৰত তৈয়াৰী এই মুদ্ৰা দুটা উদ্ধাৰ কৰা হৈছে লক্ষ্মী গগৈ নামৰ এগৰাকী ব্যক্তিৰ ঘৰত। আৰু আমি জনাই আছো এই ডাঙৰ খবৰটো টিএনএল নিউজৰ সমূহ দৰ্শকক। এইবাৰ পুখুৰী খান্দোতে ওলাল আহোম যুগৰ সমল। 1672ৰ পৰা 1674 চনৰ ভিতৰত তৈয়াৰী দুটাকৈ মুদ্ৰা উদ্ধাৰ কৰা হৈছে এইখন অসমৰ চৰাইদেউ জিলাত লক্ষ্মী গগৈ নামৰ এগৰাকী ব্যক্তিৰ বাসগৃহত উদ্ধাৰ হৈছে এই আহোম যুগৰ সমল। আৰু ইতিমধ্যে পুৰাতত্ত্ববিদে চৰকাৰে পৰীক্ষা কৰিছে এই মুদ্ৰাখিনি আৰু ইয়াৰ পিছতে স্থানীয় আৰক্ষী থানাত জমা দিয়া হৈছে এই মুদ্ৰা দুটা। 1672ৰ পৰা 1674 চনৰ ভিতৰত তৈয়াৰী এই মুদ্ৰা দুটা, য'ত আছে আহোম ৰজাৰ দিনৰ ছবি। আৰু জনাই আছো এডাকৰ খবৰটো টিএনএল নিউজৰ সমূহ দৰ্শকক। এইবাৰ পুখুৰী খান্দোতে ওলাল আহোম যুগৰ সমল। 1672ৰ পৰা 1674 চনৰ ভিতৰত দুটাকৈ মুদ্ৰা উদ্ধাৰ কৰা হৈছে এইখন অসমৰ চৰাইদেউ জিলাত। পুখুৰী খান্দোতে ওলাল আহোম যুগৰ সমল, চৰাইদেউ ওলাল আহোম দিনৰ মুদ্ৰা। 1672ৰ পৰা 1674 চনৰ দুটা মুদ্ৰা উদ্ধাৰ, কাকতি বাৰা আৰক্ষীৰ হাতত জমা দিয়া হৈছে সমলসমূহ। পুৰাতত্ত্ববিদে পৰীক্ষা কৰিছে সমলসমূহ, ইতিমধ্যে পুৰাতত্ত্ববিদে পৰীক্ষা কৰিছে সমলসমূহ। লক্ষ্মী গগৈ নামৰ লোকজনৰ ঘৰত উদ্ধাৰ আহোম যুগৰ সমল। আমি জনাই আছো এইবাৰ খবৰটো টিএনএল নিউজৰ সমূহ দৰ্শকক। এইবাৰ পুখুৰী খান্দোতে ওলাল আহোম যুগৰ সমল, চৰাইদেউ ওলাল আহোম দিনৰ মুদ্ৰা। 1672ৰ পৰা 1674 চনৰ ভিতৰত দুটা মুদ্ৰা উদ্ধাৰ কৰা হৈছে এইখন অসমৰ চৰাইদেউ জিলাত। আৰু কাকতি বাৰী আৰক্ষীৰ হাতত ইতিমধ্যে জমা দিয়া হৈছে সমলসমূহ। পুৰাতত্ত্ববিদে পৰীক্ষা কৰিছে সমলসমূহ। লক্ষ্মী গগৈ নামৰ লোকজনৰ ঘৰত উদ্ধাৰ কৰা হৈছে আহোম যুগৰ এই দুটা মুদ্ৰা। পুখুৰী খান্দোতে ওলাইছে এইবাৰ আহোম যুগৰ সমল, চৰাইদেউ ওলাইছে এইবাৰ আহোম দিনৰ মুদ্ৰা। 1672ৰ পৰা 1674 চনৰ ভিতৰত দুটাকৈ মুদ্ৰা উদ্ধাৰ কৰা হৈছে চৰাইদেউ জিলাত। কাকতি বাৰী আৰক্ষীৰ হাতত জমা দিয়া হৈছে সমলসমূহ। পুৰাতত্ত্ববিদে পৰীক্ষা কৰিছে এই দুটাকৈ মুদ্ৰা। লক্ষ্মী গগৈ নামৰ লোকজনৰ ঘৰত উদ্ধাৰ কৰা হৈছে এই আহোম দিনৰ মুদ্ৰা দুটা।